গুড মৰ্ণিং। আজি আমাৰ মানে ভগৱানকে সাক্ষী কৰি এটা ঘৰ বনাব গৈ আছোঁ। ঘৰটো কি আপোনালোকক কৈ আছোঁ, দেখাই আছোঁ, মানে মোৰ কাৰণে আৰু বিশেষকৈ। আৰু এতিয়া আমাৰ মিষ্টাৰ লগৰ এজন গৈছে গাঁত খান্দিবলৈ, দেখাই আছোঁ দেখাই আছোঁ। আমাৰ গাঁৱৰে ভাইটি এটা, সি আহিছে, কোনখিনিত গাঁত খান্দিব তাকে মানে গৱেষণা কৰি আছে। আমাৰ এয়া মিষ্টাৰ গৈছে, যদি মানে আচলতে কি বনাম জানেনে, লেট্ৰিন বাথৰুম বনোৱা হ'ব বিশেষকৈ মোৰ কাৰণে। অকণমান মোৰ অসুখ হৈ আছে ন, সেইকাৰণে মই লেট্ৰিন বাথৰুম এটা নহ'লে অকণ অসুবিধা হয়, সেইকাৰণে এনেকুৱাতে বনাব আৰু লেট্ৰিন বাথৰুমটো। তাৰপিছত এফালে ৰুম হ'ব, সেইকাৰণে অকণ পিছত দিয়া হৈছে, ইয়াতে বনোৱা হ'ব। আপোনালোকক দেখাই থাকিম মই আজি, আৰু মিস্ত্ৰী আহিব অলপ পিছত। তাৰপিছত আৰু এটা বস্তু দেখাইছোঁ, এয়া ইটা কালি আনিলে, তাৰপিছত আজি চিমেণ্ট আৰু বালি আনিব। বালি অলপ আছে, আগৰ এয়া বালি আছে, মানে বনাব আৰু সৰুকৈ সৰুকৈ, মানে কি এটেচ কৰি বনাব। লেট্ৰিন আৰু বাথৰুম এটা ৰুম হ'ব, এটেচ কৰি দিব একেলগে। তাকে আৰু আপোনালোকক দেখাম, আপোনালোকে জনাব আমাৰ কামখিনি কেনেকুৱা হৈছে, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আজি ৰাতিপুৱাৰ পৰা মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আৰু কি কি কৰোঁ নকৰোঁ মই আপোনালোকক দেখাম দিনটোত, চাই থাকিব। গুড মৰ্ণিং। একদম কেনেকুৱা বেয়া বতৰটো চাওক, কি কৰিম। এফালে আপোনালোকক দেখুৱাইছিলোঁ কালি লেট্ৰিন বাথৰুম বনোৱা হ'ব, যিহেতু আমাৰ গাঁত খান্দিয়ে থোৱা হৈ আছে। এফালে একদম মুহল ধাৰাৰ বৰষুণ বুলি কয় নহয়, আকৌ মানে আমাৰ এই বাথৰুমটো এটা টেম্পৰেৰী বাথৰুম আৰু। মিষ্টাৰে এইখিনিতে মানে মোক সপ্তাহ দহ দিনৰ কাৰণে মানে সাজি দিব, সেইটোকে লৈ আহিব। সেইকাৰণে একদম ঠাইতে, আমাৰ ৰুমৰ পৰা ঠাইতে। তাৰপিছত ইয়াত যেতিয়া বাথৰুম মানে লেট্ৰিনটো সম্পূৰ্ণ হ'ব, তেতিয়া এইটো আকৌ ভাঙি দিয়া হ'ব। এতিয়া মিষ্টাৰে বৰষুণতে কাম কৰে, মানে এনেকুৱা অৱস্থা হৈছে, কামটো নকৰিলেও নহয়। আৰু এইফালে মিস্ত্ৰী অহা কথা আছে, আজি মিস্ত্ৰী আহেনে নাহেনে ভগৱান জানে, তেওঁলোকে জানে। ইমান বেয়া লাগিছে মনটো আজি, বৰষুণটো কিয় এনেকৈ দি থাকি আছে মানে। আজি মানে এফালে যাম যাম মানে আজি এখন বিয়া আছে, বিয়াত যাম। আৰু কালি অকণমান চুলিকেইডাল কাটি দিলোঁ, বেছি নহয়, তিনি আঙুলমান কাটিছোঁ। অকণমান মানে বেয়া হৈ থাকে যে তলত, কাটিলোঁ। আৰু জেলাউৰি থ্ৰেডিং কৰি আহিলোঁ। তাৰপিছত আৰু এতিয়া বৰষুণৰ বতৰত এনেকুৱা লাগিছে মনটো, মানে বেয়া লাগি গৈছোঁ দেই। মিস্ত্ৰী আহি পেলাই আজি কাম কৰা কথা, এতিয়া মিস্ত্ৰী আহি পেলাইনো কি কৰিব, এনেকুৱা হৈছোঁ বাৰু। যি কি নহওক চাই লওঁ আহেনে নাহেনে, বতৰটোৰ লগতে কথা আৰু, চাই থাকিব আপোনালোকে ভিডিঅ'টো, আৰু কি দেখাব পাৰোঁ দেখাই থাকিম। হেল্ল' খোলখালি বিয়া, মিনময় বৰুৱা নালগে নেকি। পাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা, কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধুৰিয়া, গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, কাষতে ম
মন তেজে তেজে তুমি হুয়া জুড়িয়া তুমি মোরে যে কত জনম রে মোর আপন আৰু এতিয়া আমি পালোহি মোৰ লগৰজনীৰ ঘৰ আৰু বিয়া হৈছে তাইৰ ভায়েকৰ মোৰ ভাইটিয়ে হয় আৰু বিয়া ঘৰত প্ৰথমে সোমোৱা নাই তাইৰ ঘৰতে সোমাইছোঁ কাৰণ কাপোৰযোৰ অলপমান চেঞ্জ কৰি ল'লোঁ আৰু এইযোৰ কাপোৰ সলাই ল'লোঁ মই পিন্ধি আহিছিলোঁ বেলেগ এযোৰ আৰু এতিয়া এযোৰ সলাই ল'লোঁ এতিয়াতো কথা ক'ব নোৱাৰিম আৰু যিহে গান বুজি আছে নালাগে দে মোৰ কথা ক'ব ইহঁত পাহাড়ে সুরাকে মেঘে মেঘে জাসুই আর রাদ আমি এই আছো এটা বিয়া খাবলে কিরে চুপিয়া আবেগের কুই যাই খুনা খুনা পিড়ি তির মাই ভাগ আবেগর রাগি বতাহত পুরে সুদিহে মন কিনু করু তুমি নাই মোর রবা রে আকা ঝুম করবে দিব আকা দুইটা কামান্ডু এটা এক্স আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ বিয়াৰ ভিডিঅ'টো মই আপোনালোকৰ আগত সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিলোঁ কাৰণ বহুত গান বুজি থাকে সেইকাৰণে মই বিয়াৰ ভিডিঅ'টো সম্পূৰ্ণ দেখুৱাব নোৱাৰিলোঁ যদিও অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ দৰা কইনাহালক দেখুৱালোঁ কেনেকুৱা লাগিল জনাব মোৰ ভাইটি হয় তেতিয়াহ'লে আজিলৈ আহোঁ সকলোকে মোৰ ফালৰ পৰা বাই বাই